বিশিষ্ট কৌতুক অভিনেতা চন্দন পেগু অসুস্থ। ঢকুয়াখানাৰ ডাংদৰাৰ পৰা ডিব্ৰুগড়লৈ উন্নত চিকিৎসাৰ বাবে ব্যৱস্থা লোৱা হৈছে বুলি জানিব পৰা গৈছে। মিচিং চলচ্চিত্ৰ জগতৰ কমেডিয়ান এক্টৰ চন্দন পেগুৰ প্ৰেছাৰ ষ্ট্ৰক হোৱা বুলি জানিব পৰা গৈছে। অভিনেতা চন্দন পেগুৰ আহু আৰোগ্য কামনা কৰিছে বিভিন্ন দল সংগঠন। মিচিং আৰ্টিষ্ট এছ'চিয়েশ্যনৰ সভাপতি সঞ্জু বাবা দলে ফিৰোজ পেগু, পবা গৌৰৱ মিলি, মীৰা নেষ্টি, অভিখ্যাত পাংগিং, মহেন্দ্ৰ পাংগিং আৰু শিল্পী সমাজৰ বহু কেইজনে সৰ্বেশ্বৰ কাৰ্ডং কি কি ফিল্মত কৰিছিল নামটো অলপ ক'ব নেকি? কোনটো কোনটো ফিল্মত কাম কৰিছিলে অলপ মনত যি আছে আৰু? থাকে অলপ চিনেমা লাইন ধৰিলো যাব আৰু আকৌ